মিয়া মুসলমানক তুচ্ছতাচ্ছিল্য কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীৰ। মিয়া মুসলমান মূৰ্খ জাতি, নিৰ্বাচন আহিলেই টকা পইচা খাই ভোট দিয়ে, বিবেক বিবেচনাহীন জাতি মিয়াসকল। ৰাজহুৱা সভাত মিয়াক গোৱালগালি বিধায়ক শ্বেৰমান আলীৰ। ৰাজনীতিৰ ক্ষেত্ৰত মিয়া আটাইতকৈ মূৰ্খ, আটাইতকৈ মূৰ্খ বুলি কওঁ। ইলেকশ্যন আহিব, অলপ অলপ পইচা লৈ ভোট দিয়া এটা প্ৰথা চলি আছে, পাকঘৰত অলপ পৰিৱৰ্তন আহিছে। আৰু অলপ আগুৱাই গৈ মিয়া মুছলমানসকল মদ ভাং ড্ৰাগছৰ লগতে সোতৰ টকা খাবলৈ আৰম্ভ কৰা বুলি ক'লে বিধায়কগৰাকীয়ে। মিয়া জনগোষ্ঠী আটাইতকৈ অসৎ মানুহৰ সংখ্যা বাঢ়ি গৈছে, মিছা কথা কোৱা, ঘোষ খোৱা, সুত খোৱা, ড্ৰাগছ খোৱা, মদ খোৱা। আজিকালি চৰতো ড্ৰাগছ বহুত প্ৰচলন বুলি মই শুনি আছোঁ। ঘোষ খোৱাটো ক'বই নালাগে, এশ দহজন ওলাব নাই ঘোষ খোৱা, ঘোষ নোখোৱা মানুহ, এইবোৰ বাদ দিব লাগিব, এইবোৰ ইছলামী কথা নহয়। মিয়া মুছলমানক গালি গালাজ কৰাৰ লগতে মেৰুদণ্ডহীন আখ্যা দিয়ে শ্বেৰমান আলীয়ে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক আক্ৰমণৰ লক্ষ্য কৰি শ্বেৰমান আলীয়ে ব্যাখ্যা কৰিলে বিৰোধী ঐক্যমঞ্চৰ পৰা কিয় আঁতৰাই ৰখা হ'ল বদৰুদ্দিন আজমলক। নোলোৱাৰ কাৰণটো হ'ল তেওঁলোকৰ সাহসৰ অভাৱ। বিজেপিয়ে চেষ্টা কৰি আছে যে আজমল চাহাব বাংলাদেশী, দাড়ি টুপি আছে, আজমলক ল'লে কংগ্ৰেছৰ দলটোক বাংলাদেশী বুলি ক'ব। ইফালে কংগ্ৰেছৰ চৰে চৰে কাৰ্যসূচীৰ ওপৰত শ্বেৰমান আলীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক'লে, মই কিয় ক'ব লাগে, জ্যোতিপ্ৰসাদ আগৰৱালাই কৈ থৈ গৈছে ন অসমীয়া মমন চিঙীয়া বুলি, হোমেন বৰগোহাঁই কৈ থৈ গৈছে ন অসমীয়া বুলি, তেওঁলোকে আমাৰ পথ নিৰ্দেশক। আৰু আমি গৈছোঁ নহয় কালি সোণাইলৈ, সোণাই মিটিঙত মানুহ কিমান হৈছে, আপোনালোকে নেদেখুৱাই কাৰণে তেওঁলোকে দেখা নাই, আপোনালোকে দেখুৱাব। দলগাঁও মিটিঙত মানুহ কিমান হৈছে আপোনালোকে নেদেখুৱাই। মই 13 তাৰিখে খোলা বন্ধা চৰত যাম, আপোনালোক ওলাব। আৰু যিসকলে কৈ আছে যে কংগ্ৰেছ চৰত গৈ লাভ নাই, তেওঁলোককো ক'ব যে 13 তাৰিখে খোলা বন্ধা চৰত গৈ আছোঁ আমি। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।